অখিল গগৈ বিধায়ক হোৱাৰ যোগ্যতা নাই। বিধায়ক হবৰ বাবে কা আন্দোলন করিলে অখিলে? শিবসাগৰৰ ৰাইজক আবেগিক কৰি বিধায়ক হল অখিল গগৈ। নিজকে ৰাষ্ট্ৰীয় নেতা সজাবৰ বাবে বিজেপি বিৰোধী ৰাজনৈতিক দলৰ সৈতে প্ৰেম। অখিল গগৈ সম্পৰ্কত তেৰছ গোৱালাৰ এই বিস্ফোৰক মন্তব্য। অখিল গগৈয়ে বিধায়ক হবৰ বাবে লগতে দিশপুৰ আৰু জনতা ভৱনত প্ৰৱেশৰ বাবে কা আন্দোলন কৰিলে বুলি মন্তব্য কৰিছে তেৰছ গোৱালাই। বিধায়ক হবৰ বাবে অখিল গগৈয়ে বিজেপি বিধায়কৰ ঘৰ জ্বলালে বুলিও মন্তব্য তেৰছ গোৱালাৰ। চক অখিল গগৈ আচলতে তেওঁ ভাবিছিল যে কৃষক মুক্তি সংগ্ৰাম সমিতি কৰি বিভিন্ন অসম বিৰোধী স্থিতি অৱস্থান কৰি তেওঁলোকে ভাৰতীয় জনতা পাৰ্টীৰ বিৰুদ্ধে যিবিলাক কাম কাজ কৰিলে সেইটো চবেই জানে। তেওঁলোকে কেৱল মাত্ৰ বিধায়ক হ'বৰ কাৰণে এই দিশপুৰত বা এই জনতা ভৱনত সোমাবৰ কাৰণে তেওঁলোকে কা আন্দোলনৰ নামত বিজেপি বিধায়কৰ ঘৰ জ্বলালে, সাংসদৰ ঘৰ ভাঙিলে, ৰেল লাইন উঠালে, ডাকঘৰ জ্বলালে, আপোনাৰ পঞ্চায়ত অফিচ জ্বলালে, জনতা ভৱনৰ চাৰিওফালে আতংক কৰিলে। তাৰপিছতো তেওঁলোকে যেতিয়া সফল নহ'ল তথাপিও এক শিৱসাগৰীয়াৰ ৰাইজক আৱেগ কৰি তেওঁলোকে আজি তেওঁ যিটো বিধায়ক হ'ল, বিধায়ক হোৱাৰ পিছত দেখিলোঁ তেওঁ আচলতে বিধায়ক হোৱাৰ যোগ্যতাত নাই যেন লাগে। কাৰণ ময়ো দ্বিতীয়বাৰৰ কাৰণে আহিছোঁ, আমি শাসক দলতো আছোঁ, কিন্তু ইয়াৰ ৰুলছ এণ্ড প্ৰচিডিউৰটোকে তেওঁ ব্লেকমেইল কৰি থাকে। মিডিয়াত তেওঁ ফ্ৰণ্ট পেজটো দেখায় আৰু তাৰ ডিভাইচবিলাক নেদেখায়। তেওঁ অসমৰ ৰাইজক কয় যে চৰকাৰ বা বিৰোধে বা আমাৰ মাননীয় অধ্যক্ষৰ বিৰুদ্ধে তেওঁ কথাবিলাক কয়। এতিয়া তেওঁ পুনৰবাৰ নিজকে মানে ৰাষ্ট্ৰীয় নেতা পাতিবৰ কাৰণে, ৰাষ্ট্ৰীয় নেতা নিজকে সজাবৰ কাৰণে ভাৰতৰ বিভিন্ন ৰাজনীতিক দলৰ লগত, বিশেষকৈ বিজেপি বিৰোধী ৰাজনীতিক দলবিলাকৰ লগত তেওঁলোকে পুনৰ এক নতুন প্ৰেম প্ৰীতি আৰম্ভ কৰিছে। মই এই প্ৰেম প্ৰীতি বেছিদিন নচলিব, কাৰণ কংগ্ৰেছৰ লগতে যেতিয়া তেওঁলোকৰ প্ৰেম প্ৰীতি নিটিকিলে তেতিয়া নতুন নতুন দল আহি কেতিয়াও টিকিব নোৱাৰে। গতিকে অখিল গগৈ ডাঙৰীয়া, মই ভাবোঁ যদি সঁচা অৰ্থত অসম অসমীয়াৰ কাৰণে কাম কৰিব বিচাৰিছে তেতিয়াহ'লে আপুনি সঁচা অৰ্থত অসমৰ বায়ু পানী মাটিৰ কথাবিলাক একদম আন্তৰিকতাৰ অনুভৱ কৰক। আৰু মিছা কথা কৈ আপুনি যাতে আকৌ অসমৰ ৰাইজক আৰু ভুৱা আহ্বান নভৰিব, কাৰণ আপোনাৰ আৰু সতীৰ্থসকলে কি কি কৰিছে আমি চবেই দেখিছোঁ। কাৰ দোকানত গৈ কাক ধমকি দিছে, আৰু কিবা কিবি কৰিছে, কাৰ ক'ত কি আছে, এইবিলাক কথা আমি চব মিডিয়াৰ যোগেদি গম পাইছোঁ। গতিকে হয়তো এইটো ভুলক্ৰমে আপুনি অসমৰ ঐতিহাসিক সন্মানীয় সমষ্টি শিৱসাগৰৰ পৰা বিধায়ক হৈ গ'ল, কিন্তু শিৱসাগৰীয়া বাকী ৰাইজ আপোনাক লৈ আজি বহুত দুখ কৰিছে আৰু লাজ অনুভৱ কৰিছে যে এনেকুৱা এজন প্ৰতিনিধি পঠিয়াই দিলোঁ। গতিকে মই ভাবোঁ এইবিলাক বিবেচনা কৰক। যদি আপুনি সঁচাকৈ সংসদীয় গণতন্ত্ৰৰ ৰাজনীতিত আহি ৰাইজৰ কাম কৰিব বিচাৰে তেতিয়াহ'লে ছিষ্টেমত যাওক, নিশ্চয় আপুনি উপকৃত হ'ব। আনফালে অখিল গগৈ বহুৰূপী মানুহ বুলি মন্তব্য শিলাদিত্য দেৱৰ। অসমতে মুখ্যমন্ত্ৰী বনাব নোৱাৰিলে এতিয়া দেশৰ প্ৰধানমন্ত্ৰী বনাব গৈছে বুলিও মন্তব্য শিলাদিত্যৰ। অখিল গগৈ বৰ্তমান মাল্টিনেশ্যনেল কোম্পানীৰ ত্ৰিশ তলত শাখায়, যাৰ বাবে অতি শীঘ্ৰে অখিল গগৈয়ে চেণ্ডেল এৰিব বুলি মন্তব্য শিলাদিত্য দেৱৰ। অখিল গগৈ ৰাজনীতি মই একো ধৰিব পৰা নাই, কাৰণ অখিল গগৈ বহুৰূপী মানে মানুহ এজন। আৰু এটা বস্তু ভাল লাগিছে যে কেইদিনমান আগতে মই ফেচবুকত দেখা পালোঁ যে তেওঁ এটা মাল্টি নেশ্যনেল কোম্পানীৰ আউটলেটত বহি পেলাই কফি খাই আছে। সেইটো ভাল লাগিছে দেখি পেলাই যে তেওঁ আজিকালি যে মানে মাল্টিনেশ্যনেল কোম্পানীৰ পিনে যে আগবাঢ়ি গৈ আছে, তেওঁ যে বিচাৰে লাগজাৰী, হ্যাঁ, তাৰমানে এতিয়া বিধায়ক হোৱাৰ পিছত তেওঁ যে লাহে লাহে চপ্পল যে এৰিব সেইখিনি এটা অলপ মানে আমি আভাস পাই আছোঁ। চাওক অখিল গগৈ অসমৰ মুখ্যমন্ত্ৰী বনাব পৰা নাই আৰু ভাৰতৰ মানে প্ৰধানমন্ত্ৰী বনাব, এইটোতো এটা মানে অবাস্তৱ কথা এটা। আৰু তেওঁ যে দেশৰ আইনক মানে সেইটোতো মই নাভাবোঁ, তেওঁ যে ভাৰতৰ ভাৰত বুলি ভাবে সেইটোতো মই নাভাবোঁ। সেইকাৰণে এইবিলাক চব তেওঁলোকৰ পলিটিক্স, বেছিকেলি দিল্লীত গৈছে অলপ এই কফি চফি খাবৰ কাৰণে, সেয়াই। এনেদৰেই ইজনৰ পিছত সিজনকৈ বিধায়ক আৰু নেতাই অখিল গগৈক তোলা তোলা দিয়া পৰিলক্ষিত হ'ল।
নিউজ ডেস্ক রিপোর্ট টাইমিং।